Hello friend, ki khobor? Welcome to my channel. Aji moi akko arata video loisu karon mu video tin chai din dhoi mane video upload dibo parnai. So aji moi apnokor majot eta video agboham. Video tu mane bahut kejoni mane friend mane bhonti hokole mu khodi ase as a nursing profession to how can I got a community health officer job. So tare discussion tu apnokok janam je ejoni মানে স্টাফ নার্স ধরক বা নার্সিং প্রফেশনের পর কেনকে কমিউনিটি হেলথ অফিসার হব পারে তার বিষয়ে আপনাদের জানাম সো জনে জনে ইন্টারেস্টেড আছে আশা করি নিশ্চয় শুনব সো প্রথমে গলো ভিডিওটো অকন স্কিপ নকৰাকে ফার্স্ট অফ লাস্টলে চাব তেতিয়া আপনাদের সকলোখিনি পাজল ভাঙিব আর সবকে রিকুয়েস্ট জনে জনে নতুন আহিছে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব আর যদি এতালোকে বেল আইকনটো প্রেস করা নাই প্লিজ বেল আইকনটো প্রেস করে দিব নিউ নিউ আপডেট পাবলে সো বলো প্রথমে কো যে আমার যেটো আন্ডার ন্যাশনাল হেলথ মিশনে 2018ৰ পৰা আমার যেটো কমিউনিটি হেলথ অফিসারৰ যেটো পোস্ট নার্সিং ব্যাকগ্রাউন্ডক দিছে তার আগতে যেটো আমার আরএসপি বুলি কয় রেজিস্টার্ড মেডিকেল প্র্যাকটিশনার যেটো আমার সেই প্ৰেক্টিশনাৰখিনিয়ে চি এছ অ' পষ্টত সোমাই আছিলে ইহঁতে মেডিকেল কলেজত কোৰ্চ কৰাৰ পিছত পাইছিলে বাট 2018ৰ পৰা নাৰ্ছিং প্ৰফেশ্যন যেনে ধৰক জি এন এম নাৰ্ছিং বি এছ চি নাৰ্ছিং পষ্ট বেচিক বি এছ চি বা তেনেকুৱা নাৰ্ছিং কোৰ্চত যোনে প্ৰথম যেতিয়া 18ত ওলাইছিলে ফাৰ্ষ্টবাৰ মিনিমাম 3 to 4 years নাৰ্ছিং প্ৰফেশ্যনত এক্সপিৰিয়েঞ্চ বিচাৰিছিলে বাট তাৰ পিছৰ পৰা তেনেকুৱা কোনো এক্সপিৰিয়েঞ্চ বিচৰা নাই মানে আণ্ডাৰ নেশ্যনেল হেল্থ মিছনৰ অধীনত আপুনি ষ্টাফ নাৰ্ছৰ বা নেশ্যনেল হেল্থ মিছনৰ আণ্ডাৰত আপুনি জব কৰি থকা হ'ব লাগিব সিহঁতেহে এইটো যিটো চাৰ্টিফিকেট ইন কমিউনিটি হেল্থৰ ওপৰত যিটো 6 মন্থৰ কোৰ্চ সেইটো দিছিলে বাট যোৱাবাৰৰ পৰা এইটো ফ্ৰেছাৰ মানে নাৰ্ছিং কোৰ্চ পাছ কৰাৰ পিছতো এইটো পঢ়িব পাৰে যিটো আমাৰ অনলাইনত সেইটো এটা এডভাৰটাইজ ওলায় সেইটোত ফৰ্ম ফিল আপ কৰি যিটো প্ৰথমবাৰ এণ্ট্ৰেঞ্চ হৈছিলে এণ্ট্ৰেঞ্চত ছিট পাব লাগিব বাট তাৰপিছৰ পৰা যিটো ক'ভিড আহি গ'ল মানে ক'ভিডৰ পিছৰ পৰা যিটো আমাৰ নাৰ্ছিং কোৰ্চৰ যিটো লাষ্ট ইয়াৰৰ চাৰ্টিফিকেট মানে পাছ চাৰ্টিফিকেটৰ পাৰ্চেণ্টেজৰ ওপৰত ইয়াত ছিট পোৱা হয় মানে ভাল পাৰ্চেণ্টেজ হ'লে আপুনি এইটো কোৰ্চ 6 মন্থৰ এটা চাৰ্টিফিকেট কোৰ্চ আপুনি কৰিব পাৰিব আৰু সেইটো কৰি থাকোঁতে যদি আপুনি আণ্ডাৰ এন এছ চি এমত জব কৰি আছে তেতিয়া আপুনি মন্থলি 10,000ৰ এটা লোডিং ফুডিঙৰ আপোনাৰ কোৰ্চ দিয়ে গভমেণ্টে আৰু যোন ফ্ৰেছাৰ মানে আণ্ডাৰ এন এছ চি এমত চাকৰি কৰি থকা নাই সিহঁতক 20,000কৈ মন্থলি মানে পঢ়ি থাকোঁতে এটা মানে ষ্টাইপেণ্ড টাইপ দিয়ে যিটো 10,000 লোডিং ফুডিঙৰ কাৰণে আৰু 10,000 ষ্টাইপেণ্ড তেনেকৈ দিয়ে বাট যিখিনি আণ্ডাৰ এন এছ চি এমত কৰি আছে সিহঁতে অলৰেডি আণ্ডাৰ এন এছ চি এমৰ যিটো চেলাৰী ষ্টাফ নাৰ্ছৰ হওক বা যিটো আণ্ডাৰ এন এছ চি এমত কৰি আছে তাৰ চেলাৰী প্লাছ 10,000 পায় সেইটো 6 মন্থলৈকে অনলি পায় আৰু 6 মন্থ যেতিয়া আপোনাৰ কোৰ্চটো কমপ্লিট হ'ব তেতিয়া এইটো আমাৰ ইগনোৱে হেৰি কৰে এক্সামটো লয় ইন্দিৰা গান্ধী যিটো অ'পেন ইউনিভাৰ্চিটিত যিটো 6 মন্থত এটা এক্সাম হয় এক্সামত পাছ কৰাৰ পিছত আপুনি চাৰ্টিফিকেট পাব তাৰপিছত আমাৰ নেশ্যনেল হেল্থ মিছনে এটা কাউন্সিলিং পাতে আৰু কাউন্সিলিং অনুযায়ী আমাৰ পষ্টিংবিলাক হয় চ' এইটো এটা বহুত ভাল কোৰ্চ ক'তো বহি থাকিব নালাগে আপুনি এইটো কৰাৰ লগতে এইটো আমি এক্সট্ৰাকৈ একো মানে ফৰ্ম ফিল আপ বা তেনেকৈ যদি ধৰক জব মানে ফৰ্ম আহিব বা তেনেকুৱা একো নহয় এইটো পাছ কৰাৰ লগে লগে এন এছ চি এম এ নেশ্যনেল হেল্থ মিছনৰ ফালৰ পৰা এইটো নটিফিকেশ্যন অনলি জাৰি কৰি দিয়ে আৰু সেই অনুযায়ী কাউন্সিলিঙত আপোনাৰ এই দুটা ছিজনত ভিডিঅ'ৰ থ্ৰুত আপোনাৰ প্লেছত পষ্টিং দিছে কাৰণ ক'ভিডৰ কাৰণে কাউন্সিলিংটো মানে ফেচ টু ফেচ হ'ব পৰা নাই ফিজিকেলি চ' তেনেকুৱা বাট আপুনি এই চাৰ্টিফিকেট ইন কমিউনিটি হেল্থ নাৰ্ছিঙৰ 6 মন্থ কোৰ্চ কৰাৰ পিছত আপুনি কমিউনিটি হেল্থ হিচাপে ধৰক হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰবিলাকত পষ্টিং পাব আৰু পষ্টিং আপুনি তেনেকৈ এক্সট্ৰাকৈ জব ৰিকুৱাৰমেণ্ট নোলায় এইটো পঢ়াৰ লগে লগে মানে আণ্ডাৰ এন এছ চি এমে আমাক পঢ়াইছে ইগন'ৰ থ্ৰ দিয়ে চ' সিহঁতে এইটো কাউন্সিলিঙৰ ব্যৱস্থা কৰে আৰু কাউন্সিলিং কৰাৰ পিছত আপোনাৰ যদি ভাল ৰেংক আহে মেৰিট ৱাইজত মানে ভাল ৰেংক হ'লে নিজৰ চইজেবল প্লেছ পায় মানে ভেকেঞ্চি লিষ্ট যেতিয়া কাউন্সিলিং হ'ব তাৰ 2-3 দিনৰ আগত ওলাই যায় চ' আপোনালোকে ছিলেক্ট কৰিব পাৰিব কোনটো কোনে ল'ব চ' যাৰ ৰেংক ভাল সি ভালটো ল'ব পাৰে যোনে মানে ৰেংক মানে অকণমান পিছত সিহঁতে মানে থাকি যোৱা বা সিহঁতে মনে বিচৰা ধৰণে
মানে নাপাবও পাৰে কাৰণ ৰেংক ৱাইজ হয় আৰু যিটো ভেকেন্সি লিষ্ট হয় সেইটো ৰেংক ওপৰৰ ৰেংকৰ পৰা চিলেকশ্যন চইচ কৰিব দিয়া চ' তেনেকৈ এই কোৰ্চটো ইমান বি টাফ নহয় আৰু ইমান বি ইজি নহয় ষ্টাডি কৰিলে ধুনীয়াকৈ আপুনি পাছ আউট কৰিব পাৰে চ' তাত আপোনালোকে যোনে যোনে এতিয়াও নাৰ্ছিং প্ৰফেশ্যনত ধৰক জি এন এম নাৰ্ছিং পঢ়ি আছে বি এছ চি কৰি আছে বাট এইটো এটা কথা যে 20ৰ পৰা আমাৰ যিটো এই এই কোৰ্চটো অলৰেডি আমাৰ নেশ্যনেল হেল্থ মিছনে ষ্টপ কৰি দিছে কাৰণ এক্সট্ৰাকৈ 6 মন্থৰ কোৰ্চ কৰিব নালাগে যোনে যোনে বি এছ চি নাৰ্ছিং অৰ পষ্ট বেচিক বি এছ চি কৰি আছে সিহঁতৰ বি এছ চি নাৰ্ছিং কোৰ্চৰ লগতে 6 মন্থ এটা এক্সট্ৰা কোৰ্চ এড কৰি দিছে যিটো আমাৰ কমিউনিটি হেল্থৰ ওপৰত চ' বি এছ চি নাৰ্ছিং যদি কোনোবা কৰি আছে বা পষ্ট বেচিক কৰি আছে সিহঁতৰ কাৰণে বহুত সুবিধা এক্সট্ৰা কোৰ্চ কৰিব নালাগে পঢ়াৰ পিছতে যেতিয়া আমাৰ এডভাৰটাইজ ওলাব এপ্লাই কৰি দিলে আপোনালোকে কমিউনিটি হেল্থ অফিচাৰ জবটো পাই যাব চ' জি এন এমৰ কাৰণে এবাৰ এটা মাইনাছ পইণ্ট দিছে জি এন এমে এইটো কৰিব নোৱাৰে যদিহে পষ্ট বেচিক বি এছ চি কৰি নলয় চ' জি এন এম কৰাখিনিকো কওঁ তোমালোকৰ অকণো হেৰি কৰিব প্ৰয়োজন নাই কাৰণ জি এন এম কৰাৰ পিছত তুমি ষ্টাফ নাৰ্ছ কৰি থাকোঁতেও তুমি পষ্ট বেচিক বি এছ চিটো কৰিব পাৰা আৰু পষ্ট বেচিক বি এছ চি কৰাৰ পিছত কমিউনিটি হেল্থ অফিচাৰ যিটো পষ্ট ধুনীয়াকৈ পাই যাব পাৰা আৰু যোনে যোনে বি এছ চি নাৰ্ছিং কৰি আছে সিহঁতৰ কাৰণে বহুতে ভাল কাৰণ তাত অলৰেডি 6 মন্থৰ কোৰ্চটো এড হৈ আছে চ' সিহঁতৰ এক্সট্ৰাকৈ আৰু পঢ়িব নালাগে ডাইৰেক্ট যেতিয়া পষ্ট ওলাই এপ্লাই কৰি দিলে মানে এজ এ কমিউনিটি হেল্থ অফিচাৰ এটা হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰত জব পাই যাব পাৰা চ' আই থিংক কিছুমানৰ পাজলটো হয়তো ভাঙিছে যে নাৰ্ছিং প্ৰফেশ্যনটো এজ এ কমিউনিটি হেল্থ অফিচাৰ কেনেকৈ হ'ব পাৰে চ' আজি মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা মই ক'লোঁ আৰু ময়ো আণ্ডাৰ এন এছ চি এমত ষ্টাফ নাৰ্ছ পষ্টতে কৰি আছিলোঁ বাট এইটো সুযোগত মই 6 মন্থৰ চাৰ্টিফিকেট কোৰ্চ ইন কমিউনিটি হেল্থৰ ওপৰত 6 মন্থৰ এটা কোৰ্চ কৰিলোঁ কোৰ্চ কৰাৰ পিছত নাও আই এম এ কমিউনিটি হেল্থ অফিচাৰ ইন ভূমা লাগেছোঁ হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ চ' উইচিং ইউ এ ভেৰি ভেৰি ব্ৰাইট ফিউচাৰ আপোনালোককো দিলোঁ যোনে যোনে পঢ়িবলৈ মন কৰিছে ধুনীয়াকৈ আপোনালোকে নাৰ্ছিং প্ৰফেশ্যনত গৈ এজ এ কমিউনিটি হেল্থ অফিচাৰ হিচাপে এটা প্ৰফেশ্যন পাব পাৰে চ' এইটোৱে আছিলে আজিৰ ভিডিঅ' যোনে যোনে মোক সুধি আছিলে ইনষ্টাগ্ৰামত চ' সিহঁতক মই জনালোঁ আৰু যদি কিবা সুধিবলগীয়া আছে তো মোৰ মোৰ ফোনৰ নেটত আপোনালোকে পাৰ্চনেলি মেছেজ কৰি সুধিব পাৰে চ' আকৌ নেক্সট ভিডিঅ'ত লগ পাম বাই বাই